hayagriva madhab mandir hayagriva madhab mandir অসমৰ কামৰূপ জিলাৰ হাজোত অৱস্থিত এটা মন্দিৰ। এই মন্দিৰটো হাজোৰ মণিপৰ্বত নামৰ এটা পাহাৰত অৱস্থিত। hayagriva হৈছে বিষ্ণুৰ এটা অৱতাৰ। ইয়াত ঘোঁৰা মূৰৰ বিষ্ণু পূজা কৰা হয়। সংস্কৃত ভাষাত হাই মানে হ'ল ঘোঁৰা আৰু গ্ৰীভ মানে ডিঙি। সেয়েহে এই মন্দিৰক hayagriva মন্দিৰ বুলি কোৱা হয়। বৌদ্ধ ধৰ্মাৱলম্বীসকলৰ বাবে ই এক পবিত্ৰ স্থান। তেওঁলোকৰ মতে গৌতম বুদ্ধই নিজৰ শৰীৰ এৰি এই স্থানতে মোক্ষ লাভ কৰিছিল বুলি কোৱা হয়। কিংবদন্তি অনুসৰি বেদ সৃষ্টিৰ সময়ত ব্ৰহ্মাৰ পৰা বেদবোৰ মধু আৰু কাইটব নামৰ দুজন অসুৰে চুৰি কৰি নিছিল। তাৰ পাছত ব্ৰহ্মাই সেই বেদবোৰ ঘূৰাই পোৱাৰ কাৰণে বিষ্ণুৰ ওচৰলৈ গৈছিল আৰু তেতিয়া বিষ্ণু সেই সময়ত যোগনিদ্ৰাত আছিল। ব্ৰহ্মাই বিষ্ণুক যোগনিদ্ৰাৰ পৰা জগাই বেদ উদ্ধাৰ কৰিবলৈ অনুৰোধ কৰিছিল। তাৰ পাছত বিষ্ণুৱে hayagriva ৰূপ ধাৰণ কৰি আগতলৈ গৈ মধু আৰু কাইটবক বধ কৰি বেদবোৰ উদ্ধাৰ কৰিছিল আৰু উদ্ধাৰ কৰি ব্ৰহ্মাক দিছিল। ইয়াৰ পিছত বিষ্ণু উত্তৰ পূবলৈ আহি hayagriva ৰূপত শুই পৰিল। ইতিহাস hayagriva madhab এটা প্ৰাচীন মন্দিৰ যদিও বৰ্তমানৰ ঘৰটো পৰৱৰ্তী সময়ৰ প্ৰাচীন কালাপাহাৰ মন্দিৰ ভাঙি পৰাৰ পিছত কোচ ৰজা ৰঘুদেৱে 1543 খ্ৰীষ্টাব্দত মন্দিৰটো পুনৰ নিৰ্মাণ কৰে। কিছুমান ইতিহাসবিদৰ মতে 6ষ্ঠ শতিকাত পাল বংশৰ এজন ৰজাই এই মন্দিৰটো নিৰ্মাণ কৰিছিল। পূৰ্ণানন্দ বৰগোহাঁইৰ সময়ত কলীয় ভোমোৰা বৰফুকনৰ প্ৰথম পত্নী সয়নীয়ে মন্দিৰৰ মাতৃ বিভাজনৰ বাবে পাইক পৰিয়াল এটা দান কৰিছিল। মন্দিৰৰ ভিতৰত কোচ ৰজা ৰঘুদেৱ আৰু আহোম ৰজা প্ৰদত্ত সিংহ আৰু কমলেশ্বৰ সিংহৰ শিলালিপি আছে। গঠন মন্দিৰৰ দেৱালৰ খোদিত ভাস্কৰ্য শিলেৰে নিৰ্মিত hayagriva madhab মন্দিৰ। মন্দিৰত হাতীৰ প্ৰতিমূৰ্তি খোদিত কৰা হৈছে। এইবোৰ অসমীয়া স্থাপত্যৰ চিহ্ন হিচাপে গণ্য কৰা হয়। সমগ্ৰ মন্দিৰৰ গঠন ইটাৰ খুঁটাৰ ওপৰত থিয় হৈ আছে, যিবোৰ মূল মন্দিৰৰ পিছত সংযোজন বুলি ধৰা হয়। মন্দিৰটো 3টা ভাগত ভাগ কৰা হৈছে: গৰ্ভগৃহ চেণ্টাৰম তলৰ অংশ, মাজৰ অংশ আৰু শিখৰৰ ওপৰৰ অংশ। মন্দিৰৰ বটচূৰা গ্ৰেনাইট শিলেৰে নিৰ্মাণ কৰা হৈছে। অভয়াৰণ্যত লুকাই থকা দীঘলীয়া কোঠাটো ইটাৰে নিৰ্মিত আৰু ইয়াৰ জোখ 40 ফুট। 14 বৰ্গফুটৰ আব্ৰা অভয়াৰণ্যৰ অংশটো ইটাৰে নিৰ্মাণ কৰা হৈছে। শৃংগটোৰ আকৃতি পিৰামিডৰ দৰে। সন্মুখৰ কোঠাটো শিলেৰে নিৰ্মাণ কৰা হৈছে। কোঠাটোৰ দুয়োকাষৰ পদুম আকৃতিৰ শিলৰ 2খন বেৰ আছে। মন্দিৰৰ বাহিৰৰ অংশক বুদ্ধক নৱম হিচাপে লৈ বিষ্ণুৰ 10টা অৱতাৰ চিত্ৰিত কৰা ভাস্কৰ্য আছে। আন ভাস্কৰ্যসমূহ চিনাক্ত কৰিব নোৱাৰি যদিও বেছিভাগেই পুৰুষ আৰু ইয়াৰ ত্ৰিশূল থাকে। মূল মন্দিৰৰ ওচৰতে আহোম ৰজা প্ৰদত্ত সিংহই নিৰ্মাণ কৰা এটা সৰু মন্দিৰ আছে। ইয়াত দৌল উৎসৱ প্ৰতি বছৰে অতি ধুমধামেৰে পালন কৰা হয়। মাধৱ মন্দিৰৰ ওচৰত মাধৱ পুখুৰী নামৰ এটা পুখুৰী আছে। পূজা মন্দিৰৰ অভয়াৰণ্যত থকা মূৰ্তিসমূহ হ'ল hayagriva বা জ্যেষ্ঠ মাধৱ, তেওঁৰ বাওঁফালে দ্বিতীয় মাধৱ বা বিষ্ণু, আৰু বৈষ্ণৱ সংস্কৃতিৰ প্ৰতীক গৰুড়। মূৰ্তিসমূহ হৈছে চলন্ত মাধৱ, গোবিন্দ মাধৱ আৰু বাসুদেৱ। বিষ্ণুৰ প্ৰতিচ্ছবি উৰিষ্যাৰ পুৰীত জগন্নাথৰ প্ৰতিমূৰ্তিৰ সৈতে মিল আছে। আনহাতে বৌদ্ধ লামাসকলে hayagriva মাধৱৰ প্ৰতিমূৰ্তিক মহামুনি বা গৌতম বুদ্ধ বুলি পূজা কৰে। দৌল উৎসৱ, বিহু আৰু জন্মাষ্টমী hayagriva মাধৱৰ নিৰ্দিষ্ট সময়ত উদযাপন কৰা হয়। এয়া আছিল hayagriva madhab মন্দিৰৰ ৰহস্য।